আৰু লেব্ৰেট কৰি কৰি হাতবিলা বেকা বিকে হৈ গিছি বাছৰ গেটা সকলোকে জি সকল ভলেন্টিয়ার আছে মোৰ ফলে হিয়া ভৰা গৰম তাছিছো তেখেতে বলে জিকিন কষ্ট কৰিছে ওকে আছে না বৰু হয়নে আর সুজিতা পাক বাপ ফাট খাইছি গৰম হৈ আছে ইকেটা সকাইলো মানৰা আছাল দিন হক এমো নিজৰ লোকেল জায়গা মোৰ ভেগাও মোৰ জন্মস্থান আৰু মই আসলে কাউলিয়া ফুটা মই বেঙা কালা মানুহ আৰু যে নহওক আজি ইমান এটা ধুনীয়া পৰিৱেশ আমাৰ ফেৰগত প্ৰথমবাৰৰ কাৰণে চেণ্ট্ৰেলৰ মিটিং আমাৰ ফেৰগত হৈছে মোৰ বহুত ভাল লাগিছে আৰু গৌৰৱ কৰিছোঁ নিজৰ ভূমিত এটা মিটিং হৈছে আৰু গোটেইখিনি যিখিনি অতিথি গোটেই হৈ ধুনীয়াকৈ চলি আছে প্ৰগ্ৰেমটো হৈ থাকিব একো টেনশ্যন নাই কালচাৰটো বেলেগ বস্তু হয়নে নাই বাৰু হয়নে আৰু মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে এই মিটিঙৰ কাৰণে কষ্ট কৰিছে ইমান দিনে ইমান তিনি মাহ চাৰি মাহৰ পৰা আৰু কিন্তু কম টাইমত আমাৰ মিটিংখন হৈ গ'ল যিহেতু আমাৰ ক'ভিডৰ কাৰণে টাইমটো দিয়া নাছিলে মাত্ৰ পোন্ধৰ তাৰিখৰ পৰাহে আমাক খবৰটো পাইছোঁ যে আপোনালোকে মিটিং পাতিব পাৰিব কিন্তু কম টাইমত যিখিনি ৰাইজৰ আশীৰ্বাদ আমাৰ যিসকল ৰাইজৰ পৰিয়াল ৰাভা ৰাইজৰ পৰিয়াল আহি কিনে এইবিলাক বনাইছে সকলোৱে মই ৰাভা ৰাইজৰ কাৰণে একেলগে সকলোৱে হাতৰ চাপৰি বিচাৰিছোঁ একেলগে থেংক ইউ আৰু যে নহওক মই বেঙা কালা মানুহ গমে পোৱা আৰু যে নহওক এটা কথা কম চেংৰা কল বেলেগ বস্তু বিয়া নাপাতাৰ আগত ফোনত কথা পতা ষ্টাইলটো বেলেগ আৰু যেতিয়া বিয়া পাতলা ফোনত পতা কথা ষ্টাইলেই বেলেগ হৈ যায় আচ্ছা যেতিয়া ফোনত যেতিয়া নেকি বিয়া নাপাতে নাপাতাৰ আগত যেতিয়া প্ৰেম কৰি থাকে কেনেকৈ কথা পাতে গম পাইছে না মই ষ্টাইলটো দেখাইছোঁ দেই কেনেকৈ কথা পাতে ষ্টাইলটো যেনেকৈ ফোনটো আহিছে ভাইব্ৰেশ্যনত আছে মালটো এনেকৈ আহিছে শ্বট খাই যায় প্ৰথমতে ভাইব্ৰেশ্যন হৈ যায় মানুহটোৱে ভাইব্ৰেশ্যন হৈ যায় ৰিচিভ কৰিলা হেল্ল' হা নাই ফেৰগত হা এই হেৰি কি বুলি কয় এইটো হেৰিটো কিনছে না কি কালাৰ লৈছে দেচোন দেচোন দে ভালে আছে না হেৰি কালি এনেকৈ মানে সোনকালে শুই গেলি তই ফোনে কৰা নাইছো নাই এনে এই টপন আছিল লগত মাল খাই আছে মই চাইডত আছো মায়ে কিবা গৈছে নেকি তহঁতৰ মায়ে কোনাই বাই দেখা পাইছে আমাক নে একো নহয় দে বিয়া হ'ম বুলি কবি নাই একবাৰ মায়ক হ'ব দে দিচোন কিবা এটা এটা দিচোন একো নহয় দে সেইবিলাকে সদায় কি লাগে বুলি কৈছে এই হেৰি দিচোন এটা চুমটা দিচোন এই হয় আৰু যেতিয়া বিয়া পাতলা বিয়া পাতাৰ পিছত যেতিয়া মাইকীৰ ফোন আহে কেনেকৈ গম পাইছে না একদম মোবাইলটো ওলাব প্ৰথমতে দেই দেখা পায় মাথা গৰম তাৰমানে চলাইহে মাৰিব পাৰা না একদম খঙত হেল্ল' কিয়া কি হ'ল যাম দে যাম দে হ'ব দে ৰাখোচোন ফোনটো এই হৈ যায় বিয়া পাতাৰ আগত বিয়া পাতাৰ পাছত বহুত ডিফাৰেঞ্চ আৰু যে নহওক মই নিকল নিজৰ জেগা ইমান হেৰি নকৰোঁ যিহেতু মোৰ লগত ভাইটি আছে পুলাক দেখুৱাইছা চিনি পাই নাই বাৰু